আপুনি মুসলমানৰ গাদ্দাৰ। বিজেপিৰ মুখপাত্ৰক কটুক্তি কংগ্ৰেছৰ মুখপাত্ৰৰ। উত্তৰ লাগে অনুষ্ঠানত তীব্ৰ বাক বিতণ্ডা মমিনুল আৱাল কমল কুমাৰ মেধিৰ প্ৰত্যাহ্বান। আপুনি হিন্দুৰ গাদ্দাৰ। তেতিয়া প্ৰাগ নিউজত চলি আছিল পৰিচালন সম্পাদক প্ৰণয় বৰদলৈৰ অনুষ্ঠান উত্তৰ লাগে। অনুষ্ঠানৰ মাজতে তীব্ৰ বাক বিতণ্ডা বিজেপিৰ মুখপাত্ৰ মমিনুল আৱাল আৰু কংগ্ৰেছৰ মুখপাত্ৰ কমল কুমাৰ মেধিৰ মাজত। ক্ৰমাৎ উত্তপ্ত হৈ পৰা বাক বিতণ্ডাৰ মাজত ক্ষুণ্ণ কমল কুমাৰ মেধিৰ মন্তব্য। কাক দম দিব আহিছে আপুনি? নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ উদ্ভৱ হোৱা বিভিন্ন প্ৰশ্ন সন্দৰ্ভত আয়োজিত উত্তৰ লগাত ৰাজনৈতিক বিশ্লেষক লক্ষ্মীনাথ তামুলী আৰু মমিনুল আৱালৰ মাজতো সৃষ্টি হয় উত্তপ্ত বাক্য বিনিময়। কিডাল কৰিব এই অনুষ্ঠানত ডক্টৰ প্ৰদ্যুম্ন গোস্বামী, অসম ট্ৰাইবেল সংঘৰ সম্পাদক প্ৰধান আদিত্য খাকলাৰী, সদৌ কোচ ৰাজবংশী সন্মিলনীৰ বিষয়ববীয়া প্ৰণৱ কুমাৰ দেৱ, অগপৰ মুখপাত্ৰ তুলাৰাম গগৈ আৰু আৰ এছ এছৰ সম্পাদক প্ৰধান ৰঞ্জিত শৰ্মাই অংশগ্ৰহণ কৰে। উত্তৰ লাগেত অংশ লৈ সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই কয় যে এই আন্দোলন বঙালী বা মুছলমানৰ বিৰুদ্ধে নহয়। আপুনি সেইখিনি মানুহক আপুনি চেলুট লগাই লওক যে অসম আন্দোলন কৰা মানুহ, কৃষ্ণ জনগোষ্ঠীৰ ৰাইজ, বিভিন্ন সংগঠন আহিছে, তেওঁলোকক আপোনালোকে শ্ৰদ্ধা জনাই লওক। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ। আপুনি কি কিভাৱে